পুথিভঁৰালত অনুষ্ঠিত কৰা হয় অসম ছাত্ৰ পৰিষদৰ ছাত্ৰ একতা সভা। বাৰে ৰহণীয়া সাংস্কৃতিক অনুষ্ঠানত বিভিন্ন ধৰণৰ কাৰ্যসূচীৰে লগতে গীত মাতৰ মাজেৰে সভাখনি অনুষ্ঠিত কৰা হয়। সভাখনত উপস্থিত থাকে কৃষি মন্ত্ৰী অতুল বৰা, লগতে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত, সভাপতি ত্ৰিনয়ন বৰুৱাই সভাখনত উপস্থিত ছাত্ৰ পৰিষদৰ সকলোকে ধন্যবাদ জনায়। লগতে উল্লেখ কৰে 2019 চনত অসম গণ পৰিষদৰ ঔৰসত জন্ম লাভ কৰা এই সংগঠনটো বহুতো ঘাত প্ৰতিঘাতৰ মাজত এই দিনটোত উপনীত হৈছে। মিছন 1000কে আৰম্ভ কৰি বিনামূলীয়াকৈ UPSC আৰু APSCৰ কোচিং দিয়া প্ৰথমটো ছাত্ৰ সংগঠন। ৰাজদীপ লেখাৰু, ডাইৰেক্টৰ অফ চিভিল ছাৰ্ভিছ এচিভাৰ পইণ্টৰ বিশিষ্ট শিক্ষাবিদ বিষয়ববীয়াসকলৰ সৈতে বাৰ্তালাপ অনুষ্ঠানটোৰ যোগেৰে অসমখনক কৃষি বা শিক্ষাৰ ক্ষেত্ৰত কেনেকৈ আগবাঢ়ি যাব পাৰি তাৰ এক মত বিনিময় অনুষ্ঠান আয়োজন কৰা হয়। ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত বিভিন্ন শিক্ষানুষ্ঠানত ছাত্ৰ একতা সভাসমূহ তেওঁলোকৰ নেতৃত্বত গঠন হৈছে। আজি তেওঁলোকক লৈ এখন সমাৰোহ পাতিছে আৰু আমিও কিছু কথা পূৰ্বৰ অভিজ্ঞতাৰে তেওঁলোকক কৈছোঁ আৰু মই ভাবোঁ যে আজিৰ যিখন সভা ইয়াত অনুষ্ঠিত কৰিছে এই সভাৰ পৰা ছাত্ৰ পৰিষদৰ কৰ্মকৰ্তাসকলে এটা ৰাইট ডাইৰেকশ্যনত শুদ্ধ গতিত যাবলৈ তেওঁলোকে নিশ্চয় উৎসাহ পাব। আৰু মোৰ দৃঢ় বিশ্বাস যে অনাগত দিনত অসম গণ পৰিষদ দল শক্তিশালী হ'ব। কাৰণ মই এই কথাও উল্লেখ কৰিছোঁ যে এই নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰী বা যুৱ প্ৰজন্মৰ ধ্যান ধাৰণা সুকীয়া আৰু তেওঁলোকৰ মস্তিষ্কও এতিয়া উৰ্বৰ হৈ আছে। গতিকে তেওঁলোকে যিখিনি ভাবে এজন ৰাজনৈতিক দলৰ কৰ্মী হিচাপে, গতিকে তেওঁলোকৰ ভবাখিনি আমাক প্ৰকাশ কৰিলে, সেইমতে আমি আমাৰ কথাখিনি সংযোগ কৰি এটা ৰাইট ডাইৰেকশ্যনত আমি কেনেকৈ আগবাঢ়িব পাৰোঁ আমি নিশ্চয় চিন্তা কৰিম। সমগ্ৰ অসমৰ পৰা 500জনৰো অধিক ছাত্ৰ সংগঠনটোৰ বিষয়ববীয়াসকলে ছাত্ৰ একতা সভাত অংশগ্ৰহণ কৰে। অসম ছাত্ৰ পৰিষদৰ উদ্যোগত আমি সমগ্ৰ অসমত আচলতে 2019 চনত গঠন হোৱাৰ পিছতো অসম ছাত্ৰ পৰিষদে এতিয়ালৈ 100ৰো অধিক মহাবিদ্যালয়ত আমি বিশ্ববিদ্যালয়ৰ ছাত্ৰ প্ৰতিনিধি আমি জয় কৰিবলৈ সক্ষম হৈছোঁ একতা সভা। গতিকে সেই একতা সভাৰ প্ৰতিনিধিসকল 500ৰো অধিক একতা সভাৰ প্ৰতিনিধি আজি একত্ৰিত হৈছে আৰু তেওঁলোকে চিন্তা কৰিছে ভৱিষ্যতত অসমখনক লৈ, অসমখনৰ আৰ্থ সামাজিক দিশ, ক্ৰীড়াৰ দিশ, অসমখনৰ ভৱিষ্যতৰ সমাজ সাহিত্য সংস্কৃতিৰ দিশসমূহ আজি আলোচনা হৈছে। গতিকে ছাত্ৰ ছাত্ৰীৰ সমস্যাসমূহ, মহাবিদ্যালয় বিশ্ববিদ্যালয়ৰ সমস্যাসমূহ আমি কেনেদৰে সমাধান কৰিব পাৰোঁ, এই গোটেই কথাখিনিক লৈ আচলতে খুব ধুনীয়াভাৱে আমাৰ সুন্দৰকৈ আলোচনা হৈছে। আৰু আমাৰ মুখ্য অতিথি হিচাপে অসম চৰকাৰ কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়া, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া দুয়োগৰাকী উপস্থিত থাকি এই ছাত্ৰ প্ৰতিনিধিসকলক সাংগঠনিকভাৱে হওক অসমখনৰ জাতিসত্তাটোৰ বাবে কেনেদৰে আগুৱাই যাব লাগিব এই কথাখিনি তেওঁলোকৰ আগত আগবঢ়ালে। ভিডিঅ' জাৰ্নেলিষ্ট অমৰ দেউৰীৰ সহযোগত জ্যোতিষ্মান শৰ্মা, টাইম 8।